সাবস্ক্রাইব করা আসাম বেস্ট চ্যানেলক, লগতে বেল আইকন প্রেস করা এডুকেশনাল ভিডিও সবর আগত সাবলৈ। যদি ফিনকেয়ার স্মল ফাইনান্স ব্যাঙ্কতে ফিক্সড ডিপোজিট একাউন্ট ওপেন করবলৈ বিচাৰি আছা মোবাইল বেংকিংরে, আজির ভিডিওটো একদম শেষলৈ চাই যোৱা। মই এটা ভিডিওতে দেখুৱাইছিলোঁ যে জিরো ব্যালেন্স সেভিং একাউন্ট কেনেদৰে ওপেন কৰিব পাৰিবা। যদি ফিনকেয়ার স্মল ফাইনেন্স বেংকতে জিরো ব্যালেন্স সেভিং একাউন্ট ওপেন কৰিবলৈ বিচাৰি আছা, ইয়াতে আই বটনত ক্লিক কৰা আৰু ভিডিওটো চাই ঘৰতে বহি অনলাইন থ্রু সেভিং একাউন্ট ওপেন কৰিব পাৰিবা। তাৰ আগতে কবলৈ বিচাৰোঁ, যদি এতিয়ালৈকে ভিডিওটো লাইক কৰা নাই লাইক কৰি দিয়া, আৰু যদি আসাম বেষ্ট চেনেলক ছাবস্ক্ৰাইব কৰা নাই আসাম বেষ্ট চেনেলক ছাবস্ক্ৰাইব কৰি দিয়া। এতিয়া কি কৰিবা, সবৰ আগতে ফিনকেয়াৰ স্মল ফাইনেন্স বেংকৰ মোবাইল বেংকিং এপ্লিকেশ্যনটো অ'পেন কৰি ল'বা। মই মোৰ মোবাইলতে অ'পেন কৰি আছোঁ। এপ্লিকেশ্যন অ'পেন হোৱাৰ পিছতে এপ্লিকেশ্যনৰ লগ ইন পিন এণ্টাৰ কৰিবা, যোনটো পিন নিজে ৰেজিষ্টাৰ কৰাৰ সময়তে ৰাখিছিলা 6টা নম্বৰৰে। মই পিন এণ্টাৰ কৰি দিছোঁ, আৰু পিন এণ্টাৰ কৰাৰ পিছত একো প্ৰেছ কৰিব নালাগে, ডাইৰেক্টলি লগ ইন হৈ যাবা ফিনকেয়াৰ স্মল ফাইনেন্স বেংকৰ মোবাইল বেংকিঙৰ ডেশ্ববৰ্ডতে। ইয়াতে চোৱা, মই অলৰেডি লগ ইন হৈ গৈছোঁ। এতিয়া মই কি কৰিম, স্ক্ৰল লেফ্ট কৰিম। স্ক্ৰল লেফ্ট কৰাৰ পিছত ইয়াতে চোৱা, আপোনালোকে দেখি পাইছে অ'পেন এফ ডি এটা অপশ্যন আছে। অ'পেন এফ ডি অপশ্যনত ক্লিক কৰিব লাগিব যদি ফিক্সড ডিপজিট একাউণ্ট অ'পেন কৰিবলৈ হয়। আৰু এতিয়া চোৱা, ইয়াতে দেখি পাই আছে এখন পেজ খুলি আহি গৈছে। এই পেজখন পূৰা ফিল আপ কৰিব লাগিব। সবৰ প্ৰথম ইয়াতে চোৱা, ফ্ৰম একাউণ্ট প্লিজ ছিলেক্ট অপশ্যনত ক্লিক কৰিবা। নিজৰ ফিনকেয়াৰ স্মল ফাইনেন্স বেংকৰ একাউণ্ট নম্বৰটো চইচ কৰিবা। একাউণ্ট নম্বৰ চইচ কৰাৰ পিছত ইয়াতে চোৱা, অট'মেটিক বেলেঞ্চ শ্ব' হৈ গৈছে 5000 ওপৰতে। মই কৈছিলোঁ 5155 টকা বেলেঞ্চ শ্ব' হৈ গৈছে যে এই একাউণ্টত ইমান টকা আছে। তাৰপিছত ইয়াতে চোৱা, টাইপ প্লিজ ছিলেক্ট অপশ্যনত ক্লিক কৰিবা। ক্লিক কৰাৰ পিছত ইয়াতে টাইপটো চইচ কৰি ল'বা যে মান্থলি ইণ্টাৰেষ্ট পেৱাৰ্ড লাগে নে কোৱাৰ্টাৰলি লাগে। ইয়াতে মই মান্থলি ইণ্টাৰেষ্ট পেৱাৰ্ডেই চইচ কৰিছোঁ। মান্থলি ইণ্টাৰেষ্ট পেৱাৰ্ড চইচ কৰাৰ পিছতে ইয়াতে চোৱা, আপোনালোকে দেখি পাইছে মেচুৰিটি ইনষ্ট্ৰাকশ্যন। ইয়াতে ছিলেক্ট মেচুৰিটি ইনষ্ট্ৰাকশ্যন অপশ্যনত ক্লিক কৰিবা। ক্লিক কৰাৰ পিছত দুটা অপশ্যন দেখিবলৈ পাবা। সবৰ প্ৰথম অপশ্যন যদি চইচ কৰা, তেতিয়াহ'লে কি হ'ব, যোন সময় নিজৰ মেচুৰিটি ডেট শেষ হৈ যাব সেই সময় লাভে মূলে যিমান টকা হ'ব নিজৰ ফিনকেয়াৰ স্মল ফাইনেন্স বেংকৰ ছেভিং একাউণ্টত অট'মেটিক ডিপজিট হৈ যাব। আৰু যদি 2 নম্বৰ অপশ্যন চইচ কৰা, তেতিয়াহ'লে অট'মেটিকলি ৰিনিউৱেল হৈ যাব, মানে আগলৈ বাঢ়ি যাব দিনটো। যদি 1 বছৰ কৰিছা এতিয়া, তেতিয়াহ'লে যেতিয়া 1 বছৰ পূৰা হ'ব, 1 বছৰ পূৰা হোৱাৰ লগে লগে অট'মেটিক ৰিনিউ হৈ যাব আৰু 1 বছৰৰ বাবে। সেইকাৰণে মই ছাজেষ্ট কৰোঁ ইয়াতে ট্ৰান্সফাৰ টু এনাদাৰ একাউণ্ট অপশ্যনে চইচ কৰিবা, মানে মেচুৰিটি ডেট শেষ হোৱাৰ লগে লগে লাভে মূলে যিমান টকা আছে সব বেংকতে জমা হ'ব লাগে। মই ইয়াতে সবৰ প্ৰথম অপশ্যনে চইচ কৰিম। তাৰপিছত মই স্ক্ৰল ডাউন কৰিম, আৰু স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে আপোনালোকে দি পাই আছা ইণ্টাৰেষ্ট ক্ৰেডিট একাউণ্ট। ইয়াতে প্লিজ ছিলেক্ট অপশ্যনত ক্লিক কৰিবা, নিজৰ ফিনকেয়াৰ স্মল ফাইনেন্স বেংকৰ একাউণ্ট নম্বৰটো চইচ কৰি ল'বা, মানে ইণ্টাৰেষ্টৰ পইচাখিনি এই একাউণ্টতে জমা হ'ব লাগে। তাৰপিছত ইয়াতে ইণ্টাৰেষ্ট ফ্ৰিকুৱেঞ্চি অলৰেডি মান্থলি মই চইচ কৰিছোঁ, সেইকাৰণে মান্থলি আছে। তাৰপিছত ইয়াতে চোৱা, আপোনালোকে দি পাই আছা এমাউণ্ট এণ্টাৰ কৰিবলৈ কৈ আছে। ইয়াতে দেখি পাই আছা মিনিমাম এমাউণ্ট 5000, মানে যদি ষ্টাৰ্ট কৰিবলৈ হয় ফিক্সড ডিপজিট একাউণ্ট 5000 টকা এতিয়া পে' কৰিব লাগিব। 5000 টকাৰ ওপৰতে যিমান টকা মৰ্জি হয় সিমান টকাৰে ফিক্সড ডিপজিট একাউণ্ট অ'পেন কৰিব পাৰিবা। মই ইয়াতে 5000 টকাই ৰাখিম, ঠিক আছে, কিয়নো মিনিমাম এমাউণ্ট 5000 হ'ব লাগে। তাৰপিছত ইয়াতে চোৱা টেনৰ, ইয়াতে বছৰ মাহ আৰু দিন চইচ কৰিব পাৰিবা যে কেই বছৰ কেই মাহ আৰু কেই দিনৰ বাবে ফিক্সড ডিপজিট একাউণ্ট অ'পেন কৰিবলৈ বিচাৰি আছা। ইয়াতে ইয়াৰ অপশ্যনত ক্লিক কৰিবা, আৰু ক্লিক কৰাৰ পিছত ইয়াতে বছৰ চইচ কৰি ল'বা, ঠিক আছে। মই ইয়াতে বছৰ চইচ নকৰোঁ, মই অকল মান্থ চইচ কৰিম। ইয়াতে মান্থ অপশ্যনত ক্লিক কৰিম, আৰু ইয়াতে মই 6 চইচ কৰি ল'ম, মানে 6 মাহৰ বাবে মই ফিক্সড ডিপজিট একাউণ্ট অ'পেন কৰি আছোঁ। আৰু ডেইজো মই ইয়াতে চইচ নকৰোঁ। চোৱা, যদি বছৰৰ বাবে ফিক্সড ডিপজিট একাউণ্ট অ'পেন কৰিবলৈ বিচাৰি আছে, ইয়াতে ইয়াৰ অপশ্যনত ক্লিক কৰিবা। কেইবছৰ ফিক্সড ডিপজিট কৰিবলৈ বিচাৰি আছে ইয়াৰ পৰা চইচ কৰিব লাগিব, কিন্তু মই 6 মাহৰ বাবে ৰাখিম, সেইকাৰণে অকল মই মাহটো চইচ কৰিছোঁ। তাৰপিছত ইয়াতে চোৱা নমিনি ডিটেইলছ, ছিলেক্ট নমিনি অপশ্যনত ক্লিক কৰিবা। যদি নমিনি এড কৰিবলৈ বিচৰা, তেতিয়াহ'লে ইয়াতে আদাৰ নমিনেশ্যন অপশ্যনত ক্লিক কৰি নমিনি এড কৰিব পাৰিবা। আৰু একাউণ্ট নমিনেশ্যন যদি চইচ কৰা, যাক নমিনি ৰাখিছা নিজৰ একাউণ্টত তেওঁক নমিনি কৰিব পাৰিবা ফিক্সড ডিপজিট একাউণ্টতো। আৰু যদি নমিনি এড কৰিবলৈ নিবিচৰা, তেতিয়াহ'লে ন নমিনি চইচ কৰিবা। মই নমিনি এড নকৰোঁ, সেইকাৰণে ইয়াতে ন নমিনি অপশ্যনেই চইচ কৰিম। তাৰপিছত মই কি কৰিম, ইয়াতে প্ৰচিড অপশ্যনত ক্লিক কৰি দিম। আৰু এতিয়া চোৱা, ইয়াতে কনফাৰ্মেশ্যন পেজ এখন আহি গৈছে, ফ্ৰম কোনটো একাউণ্টৰ পৰা পইচা এতিয়া কাটিব। মান্থলি ইণ্টাৰেষ্ট পেৱাৰ্ড মই ডিপজিট টাইপ চইচ কৰিছিলোঁ, এমাউণ্ট 5000 টকা হয়। তাৰপিছত ইয়াতে
প্ৰচিড অপশ্যন দেখিবা এসা প্ৰচিড অপশ্যনত ক্লিক কৰিব লাগিব মই ক্লিক কৰি দিছোঁ প্ৰচিড অপশ্যনত ক্লিক কৰাৰ পিছতে ইয়াতে সম কৈ আছে ভেৰিফিকেশ্যন কোড এণ্টাৰ কৰিবলৈ মোৰ ৰেজিষ্টাৰ মোবাইল নম্বৰত এটা অ' টি পি আহিছে অ' টি পিটো এই বক্সত এণ্টাৰ কৰিব লাগিব তেতিয়াহ'লে মই মোৰ অ' টি পিটো এণ্টাৰ কৰি আছোঁ 2368221 অ টি পি এণ্টাৰ কৰাৰ পিছত একো কৰিব নালাগিছে ডাইৰেক্টলি আগলৈ প্ৰচেচিং হৈ আছে আৰু এতিয়া চোৱা ইয়াতে আপোনালোকে দেখি পাই আছা ষ্টেটাছ কি আহিছে ছাকচেছ হৈ গ'ল ঠিক আছে মই অ'কে প্ৰেছ কৰি দিম অ'কে প্ৰেছ কৰাৰ পিছতে এতিয়া মই স্ক্ৰল ৰাইট কৰিম 5000 টকাৰ এটা একাউণ্ট অ'পেন হৈ গ'ল যদি মই এই একাউণ্টৰ ওপৰত ক্লিক কৰোঁ ঠিক আছে ক্লিক কৰাৰ পিছতে ইয়াতে আপোনালোকে দেখি পাই আছা ফিক্সড ডিপজিট কৰা হৈছে আৰু ওপৰত মেছেজো আহি গৈছে যে ফিক্সড ডিপজিট একাউণ্ট অ'পেন একদম ছাকচেছ হৈ গ'ল আৰু ইয়াতে মোক কৈ আছে যে মই ছমাহৰ বাবে একাউণ্ট অ'পেন কৰিছোঁ 7%কৈ ইণ্টাৰেষ্ট ৰেট দিয়া হ'ব তেতিয়াহ'লে এনেধৰণে আপোনালোকে ফিনকেয়াৰ স্মল ফাইনেন্স বেংকতে এফ ডি একাউণ্ট অ'পেন কৰিব পাৰিবা ঘৰতে বহি কোনো ধৰণৰ বেংকত যাব নালাগে মোবাইল বেংকিঙৰ মাধ্যমেৰে যদি এফ ডি একাউণ্ট কি হয় নাজানা ইয়াতে আই বটনত ক্লিক কৰা আৰু জানি লোৱা যে এফ ডি একাউণ্ট কি হয় কি লাভ হয় কিহৰ বাবে অ'পেন কৰিব লাগে এফ ডি লগতে ক'বলৈ বিচাৰোঁ এইটো ভিডিঅ'ৰ বিষয়ে কিবা যদি নিজৰ মনত প্ৰশ্ন আহি আছে মোক কমেণ্ট ছেকশ্যনত নিশ্চয় কোৱা মই নিশ্চয় উত্তৰ দিম বাই বাই।